মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি শিকিম প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আশা কৰিছোঁ ইয়াৰ আগত যি তিনিটা টেন্স শিকাইছোঁ সেইখিনি তোমালোকৰ কনচেপ্ট ক্লিয়াৰ হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্স আৰম্ভ কৰাৰ আগত আমাক আটাইতকৈ আগত লাগে কৈছিলোঁ মই গঠন চ' গঠন হ'ব ছাবজেক্ট ছাবজেক্টৰ পিছত হেভ অৰ হেজ বিন প্লাছ ভাৰ্ভ প্লাছ কণ্টিনিউৱাছ মানে আই এন জি থাকিব বুলি কৈছিলোঁ প্লাছ অবজেক্ট ছ' ইয়াত এটা কথা মনত ৰাখিবা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্সৰ ক্ষেত্ৰত অনলি হেভ হেজ অগজিলে ভাৱ নহয় বীন টু অগজিলেৰী ভাৱ হিচাপে ইউজ হ'ব কাৰণ বীন নাথাকিলে এই হেভ হেজৰ কোনো অৰ্থ মানে অৰ্থটো সম্পূৰ্ণ নহয় চেণ্টেঞ্চটো আদৰুৱা হ'ব চ' গঠন গঠনৰ পিছত টেবুল টেবুল যদি দিওঁ ছেম হ'ব পাৰ্চন ছিংগুলাৰ প্লৰেল তোমালোকে লিখি ল'ব পাৰিবা ইয়াত জানিবলগীয়া কথা কি হয় হে বাৰু হেজ ক'ত বহে সেইখিনি অলৰেডি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত দিছোঁ মই ষ্টিল মই মূল কথাখিনি লিখি দিছোঁ আই হেভ বিন গয়িং য়ু উই হেভ বিন গয়িং ঠিক তেনেকৈ আই উই ছেকেণ্ড পাৰ্চনত হ'ব ইউ আৰু ইউ হেভ বিন গয়িং ছেম ৰাখিবা তাৰপিছত থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰত আহি হ'ব হি চি ইট এটা নাম ইয়াত দিব লাগিব হেজ বিন গয়িং আৰু ইয়াত হ'ব দে হেভ বিন গয়িং চ' ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ প্লৰেল ছেকেণ্ড পাৰ্চন চিংগুলাৰ প্লৰেল থাৰ্ড পাৰ্চন চিংগুলাৰ প্লোৰেল এই টেবুল মতে অগ্জিলেৰি ক'ত বহে সেইটো প্ৰেজেণ্ট পাৰফেক্টৰ লগত চেম হয় কিন্তু খালী মনত ৰাখিবা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্স বুলি যদি গম পোৱা তেন্তে ছাবজেক্টৰ পিছত হেভ আৰু হেজ লগত দিব লাগিব বিন আৰু ব্ৰেকেটত থকা ভাৰ্বৰ লগত আইনজী যোগ কৰিব লাগিব এতিয়া কথাটো হ'ল প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি আমি কেনেকৈ গম পাম কেতিয়া আমি এই টেন্সটো ব্যৱহাৰ কৰিম তাৰ কাৰণে লাগিব আমাক ৰোল ৰুল কি হয় চোৱা কোনো এটা কাম কোনো এটা কাম অতীত কালত আৰম্ভ হৈ অতীত কালত আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজাবলৈ বৰ্তমানলৈকে চলি থকা বুজাবলৈ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ ব্যৱহাৰ কৰা হয় চ' প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চৰ ৰুল কি কোনো এটা কাম অতীত কালত আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা বুজাবলৈ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ ব্যৱহাৰ কৰা হয় কেনেকৈ গম পাম যে কামটো প্ৰে অতীত আৰম্ভ হৈ এতিয়ালৈকে চলি আছে তাৰ কাৰণে আছে ক্লু টেন্সৰ ক্ষেত্ৰত জানি থবা এই যে পাঁচটা স্তৰৰ কথা কৈছিলোঁ সেই স্তৰখিনি যদি ওৱান বাই ওৱান যদি মনত ৰাখা টেন্স বুজাত বহুত সহজ হ'ব চ' ইয়াৰ ক্লু কি কি ক্লু হ'ব ছিন্স আৰু ফৰ ছীনছ ফৰ ফৰ দ্য লাষ্ট বুলিও দিয়া থাকিব পাৰে ছীনছ আৰু ফৰ থাকিলে গম পাব লাগিব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেঞ্চৰ ক্লু কিন্তু মনত ৰাখিবা ছীনছ ফৰ আমি আকৌ পাম ছিনছ ফৰ পাছ পাৰফেক্ট কণ্টিনিউছ টেঞ্চৰ ক্লু হয় আৰু কেতিয়াবা ছীনছ ফৰক আমি প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চতো পাম সেইটো কেতিয়া হ'ব মই তোমালোকক সেই কণ্ডিশ্যনখিনি পিছত নেক্সট ভিডিঅ'ত তোমালোকক মই এইখিনি আপলোড কৰি দিম চ' এক্সাম্পল চোৱা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চৰ ক্ষেত্ৰত ছীনছ আৰু ফৰ ইউজ কৰি আমি কেনেকৈ এক্সাম্পল লিখিম ইট ৰেইন কেটছ এণ্ড ডগ্ছ ছিনছ মৰ্ণিং আজি ৰাতিপুৱাৰ পৰা ধাৰাসাৰ বৰষুণ দি আছে ইয়াত মেইন ভাৰ পাব ৰেইন চ' ইয়াত আছে ছিনছ আজি ৰাতিপুৱাৰ পৰা কেটছ এণ্ড ডগছ মানে ধাৰাসাৰ ইট ৰেইন কেটছ এণ্ড ডগ্ছ ছিনছ মৰ্ণিং চ' ইয়াক এতিয়া কেনেকৈ কৰিম মই এনচাৰ কি হ'ব ছীন্সৰ কাৰণে গম পালোঁ যে এক্সাম্পলটো আছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্সত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ বুলি গম পালে ছাবজেক্টৰ পিছত দিব লাগিব হেভ ৱৰ হেজ বিন ইটৰ লগত হ'ব হেজ লগত দিলেও বিন ইট হেজ বিন আৰু যিহেতু কণ্টিনিউৱাছ আছে সেইকাৰণে আইনজী দিব লাগিব ইট হেজ বিন ৰেইনিং ঠিক তেনেকৈ যদি মই ফৰ থকা এটা এক্সাম্পল দিওঁ কি হ'ব চোৱা ছেকেণ্ড এক্সাম্পল যদি মই লিখোঁ দে প্লে ফুটবল ফৰ দ্য লাষ্ট টু আৱাৰ্ছ যোৱা দুঘণ্টা ধৰি তেওঁলোকে ফুটবল খেলি আছে চ' কি হ'ব ফৰ দ্য লাষ্ট আছে ফৰ আছে এনচাৰ হ'ব দে হেভ বিন প্লেয়িং চ' ঠিক তেনেকৈ বাকীখিনি হোমৱৰ্ক হিচাপে একজাম্পলবোৰ মই দিম কৰিবলৈ চেষ্টা কৰিবা ইয়াত কিন্তু এতিয়া মনত ৰাখিবা কথা মনত ৰাখিবলগীয়া কথা এটা আছে চোৱা কি হয় এইখিনি নোট বুলি লিখি ল'বা কিন্তু ন' ফিল বি চি হিয়েৰ আৰু বাকী ভাৰ্ব আছে মই পা এইখিনি ভাব মই ব্ৰেকেটত কি বৰ্ডত লিখি দিছোঁ ন' ফিল বি চি হিয়েৰ ন'টিছ আণ্ডাৰষ্টেণ্ড ৰিকগনাইজ এইবোৰ ভাৰ্বৰ লগত আমি আইন জী যোগ কৰিব নোৱাৰোঁ এতিয়া যদি আইন জি যোগ কৰিব নোৱাৰা ভাৰ যদি ব্ৰেকেটত থাকে আৰু যদি চিনছ বা ফৰ ক্লু হিচাপে এক্সাম্পলত আমি পালোঁ ছীন্স আৰু ফৰ ব্ৰেকেটত পালোঁ আইন জী যোগ কৰিব নোৱাৰা ভাব তেতিয়া আমি কি কৰিম বুলি ক'লে তেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেঞ্চৰ সলনি প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ ব্যৱহাৰ কৰা হয় ৰোল লিখিবা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চত দিয়া কিছুমান ভাবৰ লগত আইনজী যোগ কৰিব নোৱাৰি যেনে বুলি এই ভাৱখিনি লিখিবা তেনে ভাব যদি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ক্লু থকা উদাহৰণত দিয়া থাকিলে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ সলনি প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ ব্যৱহাৰ কৰা হয় চাপ'জ মই একজাম্পল দিলোঁ ই বি ইন দেলহি ছিনছ বাৰ্থ তেওঁ জন্মৰ পৰাই দেলহিত আছে ইয়াত আছে ছিনছ আৰু ব্ৰেকেটত আছে বি ভাৰ্ভ এতিয়া চোৱা মই অলপ আগত ক'লোঁ ছীন্স থাকিলে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্স কণ্টিনিউৱাছ মানে আই এন জি এতিয়া ব্ৰেকেটত থকা ভাৰ্ভে আমাক আই এন জি যোগ কৰিব নিদিয়ে ছিনচে আমাক কৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্সত কৰিব লাগিব তেতিয়া আমি কি কৰিম এই চিটুৱেশ্যন যদি আহি পৰে তেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত কৰিব লাগিব হি হেজ বিন ঠিক তেনেদৰে যদি ন' ভাব থকা একজাম্পল এটা যদি দিওঁ উই নো ইচ আদাৰ উই ন' ইচ আদাৰ চিনছ লং আমি বহু বছৰ ধৰি এজনে আনজনক জানো উই ন' ইচ আদাৰ চিনছ লং চ' ইয়াতো আছে চোৱা ছিনছ আছে আৰু ব্ৰেকেটত আছে কি ন' ভাব ইয়াৰ লগতো আমি আইনজী যোগ কৰিব নোৱাৰোঁ গতিকে প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত কৰিম প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ গঠন আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিয়াছ টেঞ্চৰ গঠন একে নহয় প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চৰ ক্ষেত্ৰত কি হ'ব ছাবজেক্টৰ পিছত হেভ হেজ উইৰ লগত দিব লাগিব হেভ আৰু ব্ৰেকেটত থকা ভাৰ্ভৰ থাৰ্ড ফৰ্ম নন চ' এন্সাৰ হ'ব উই হেভ নোন ঠিক তেনেকৈ যদি মই চি ভাৰ্ব থকা এটা এক্সাম্পল কওঁ আই নট চি হিম ফৰ এজেছ বহু বছৰ হ'ল মই তেওঁ দেখাই নাই চ' কি হ'ব চিৰ লগত আইন যে যোগ কৰিব নোৱাৰি আই হেভ নট চিন হিম ফৰ এজ এছ চ' এইখিনি হ'ব তোমালোকৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্সৰ কাৰণে এই কথাখিনিক যদি ভালকৈ লিখি যদি তোমালোকে বহিত লিখি যদি এবাৰ যদি ভালদৰে শুনি যদি পঢ়া বুজিবলৈ যদি চেষ্টা কৰা মই ভাবিম তোমালোকৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চটো ক্লিয়াৰ হ'ব চ' আজিৰ কাৰণে এইখিনি থেংক ইউ